জলে রাতি জলে মন জলে দেখ জলে। অসমীয়াৰ অস্তিত্বক লৈ পুনৰ হৰপ জুবিন। এনেই অসমীয়া বুলি বস্তুটো নাইকিয়া হৈ গৈ আছে লাহে লাহে। অসমীয়া জাতীয়তাবোধ তাৰ কাৰণে আকৌ বিপ্লৱ কৰিবলগীয়া হৈছে। 45 বছৰ বয়সত আকৌ ফাইট কৰিবলগীয়া হৈছে। অসমীয়া জাতিক জাগ্ৰত হ'বলৈ আহ্বান জুবিনৰ। আমি চবে হৃদয়ত লওঁ যে চব কথা ইমোশ্যনেল। অসমীয়া জাতি কাম নাই ব্ৰেইনত, ইট শ্বুড বি ইন আৱাৰ ব্ৰেইনচ। চৰাইদেউৰ পিছত গুৱাহাটীত জুবিনৰ হুংকাৰ। এই অসম অসম যে প্ৰিয়ংকা চোপ্ৰা কিয় ওলাল তাত? চব চব ষ্টেটৰ ইমান ধুনীয়া, আমাৰ অকল প্ৰিয়ংকা চোপ্ৰা ওলালে। প্ৰিয়ংকা চোপ্ৰা ক'ৰ পৰা বাৰু, ক'ৰ পৰা সোমালে? চৰাইদেউ মহোৎসৱত গীত পৰিৱেশন কৰি অসম পৰ্যটন আৰু সাহিত্য সভাৰ বিৰুদ্ধে শনিবাৰে সৰব হৈ পৰিছিল জুবিন গাৰ্গ। সমালোচনাৰে থকা সৰকা কৰিছিল পৰ্যটন বিভাগ আৰু সাহিত্য সভাৰ কাৰ্যাৱলীক। এই অসম অসম যে প্ৰিয়ংকা চোপ্ৰা কিয় ওলাল তাত? চব চব ষ্টেটৰ ইমান ধুনীয়া, আমাৰ অকল প্ৰিয়ংকা চোপ্ৰা ওলালে। প্ৰিয়ংকা চোপ্ৰা ক'ৰ পৰা বাৰু, ক'ৰ পৰা সোমালে? এই মস্ত পেকেট এটা দিছে সাহিত্য সভাত দেই। তাৰপিছত পেকেটটো খুলিছো, তাত কিবা মুলতানি মিট্টি, ফেচ ৱাশ, যিবোৰ মোক নেলাগে। কিন্তু চৰাইদেউ মহোৎসৱৰ পিছদিনাও গুৱাহাটীত অসমীয়াৰ অস্তিত্বক লৈ সৰব হৈ পৰিল জুবিন গাৰ্গ। আৰ্য মহাবিদ্যালয়ৰ হীৰক জয়ন্তী অনুষ্ঠানত অংশগ্ৰহণ কৰি অসমীয়া জাতি জাগ্ৰত নহ'লে ইতিহাসৰ পাতত বিলীন হ'ব বুলি মন্তব্য কৰিলে জুবিন গাৰ্গে। এনেই অসমীয়া বুলি বস্তুটো নাইকিয়া হৈ গৈ আছে লাহে লাহে। অসমীয়া জাতীয়তাবোধ তাৰ কাৰণে আকৌ বিপ্লৱ কৰিবলগীয়া হৈছে। 45 বছৰ বয়সত আকৌ ফাইট কৰিবলগীয়া হৈছে। আমি চবে হৃদয়ত লওঁ যে চব কথা ইমোশ্যনেল। অসমীয়া জাতি কাম নাই ব্ৰেইনত, ইট শ্বুড বি ইন আৱাৰ ব্ৰেইনচ। ইয়াৰ মাজতেই বাঘৰ ছাল সদৃশ জেকেট পিন্ধি মঞ্চত জুবিনৰ ঘোষণা। কাঞ্চনজংঘাৰ পিছত তেওঁৰ নতুন ছবিৰ নাম হ'ব বাঘ, আৰু সেইবাবেই মঞ্চত জুবিনে পিন্ধিছে বাঘৰ চোলা সদৃশ এই জেকেটটো। এটা দিন ৰাতি জ্বলাব লাগিব কাঞ্চনজংঘাত। এখন একেবাৰে বেলেগ চিনেমা। ইয়াৰ পিছত কৈ আছো বাঘ, একেটা বাঘ পিন্ধি আছো। সোণাৰ বৰণ পাখি আমাৰ, হেঙুৰ বৰণ আখি, এইদৰে গীতৰ মাজে মাজে অসমীয়াৰ অস্তিত্বৰ লগতে বিভিন্ন বিষয়ত সৰব হৈ পৰা দেখিবলৈ পোৱা গ'ল যুৱ প্ৰজন্মৰ হাৰ্থক জুবিন গাৰ্গক। কেমেৰা পাৰ্চন ৰূপক বায়নৰ সৈতে বিমান কলিতা, নিউজ লাইভ, গুৱাহাটী।